বিধায়ক সাংসদ অজিত কুমার ভূঞাৰ সাংসদ পুঁজিৰ অপব্যৱহাৰক লৈ যি ধৰণৰ ঘটনা সংঘটিত হৈছে, চাৰিজন বিষয়াক নিলম্বন কৰা হৈছিল আৰু সেই প্ৰসংগতে এই মুহূৰ্তত নতুন দিল্লীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাংসদ অজিত ভূঞাক প্ৰশ্ন কৰে যে বিষয়াৰ পক্ষত তেওঁ কিয় মাত মাতি আছে, কাৰণ চৰকাৰেতো অজিত কুমাৰ ভূঞাৰ প্ৰসংগত বা অজিত কুমাৰ ভূঞাকটো এতিয়ালৈকে সোধপোছ কৰাই নাই। এই মুহূৰ্তৰ এই বাতৰিটো আপোনালোকলৈ আগবঢ়াইছোঁ। প্ৰসংগ অজিত কুমাৰ ভূঞাৰ সাংসদ পুঁজি আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। সাংসদ পুঁজি প্ৰসংগত ৰাজ্য চৰকাৰে চাৰিজনক ইতিমধ্যে নিলম্বনো কৰিছে। অজিত ভূঞাই বিষয়াৰ পক্ষত কিয় মাত পাতিছে বুলি প্ৰশ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্য চৰকাৰে উদ্দেশ্য প্ৰণোদিতৰ বাবে এনেধৰণৰ কাম কৰি থকাৰ অভিযোগ আনিছিল সাংসদ অজিত কুমাৰ ভূঞাই, আৰু সেই প্ৰসংগত এই মুহূৰ্তত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰতিক্ৰিয়া কি কৰিছে সেয়া আমি মুহূৰ্তত আমি আপোনালোকৰ আগবঢ়াইছোঁ। কি ব্যক্তিগত তেওঁ যিখন লিষ্ট দিছে সেই লিষ্টত কিছুমান ৰাস্তাৰ নাম আছে, এটা গাঁৱৰ মানুহে কৈ আছে যে কাম হোৱা নাই, গতিকে এইটো মোৰ কি ব্যক্তিগত হ'ব পাৰে, তো গাঁৱত গৈ আপোনালোকে গৈ সুধিলেই হ'ল। কিছুমান লিষ্টত আঁচনিৰ নাম আছে যিবিলাক গাঁৱৰ নামেই নাই, গতিকে এইটো মোক মই কি কৰিব পাৰোঁ, এইটোতো একেবাৰে জল জল পটপটকৈ হৈ আছে। তেওঁ যদি ভাবে কিবা ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিত, মোক লিখিলেই হ'ল যে এইখিনি এই ৰাস্তাটো অমুকৰ পৰা অমুকত আছে বা এই কামটো মই কৰিছোঁ। এই অফিচাৰ কেইজনেতো নিজেই কৈছে যে আমাৰ পৰা জালি চেক লৈ গুচি গৈছে বুলি, তেওঁলোকে নিজেই থানাত কেছ দিছে যে আমি চেকখনত আমি চহী কৰা নাই, আমাৰ নামত বেলেগে চেক কৰি চহী কৰিছে। তাৰমানে গোটেই ঘটনাটো যে সন্দেহৰ আৱৰ্তত অফিচাৰ কেইজনে নিজে গৈ দিছপুৰ থানাত কেছ দিছে, গতিকে ইয়াততো মই নাভাবোঁ অজিত ভূঞা ডাঙৰীয়াৰ ইয়াত যদি কিবা সন্দেহ আছে, তেওঁ সাংবাদিকসকলক লৈ গৈ ৰাস্তাকেইটা দেখুৱাই দিলেই হ'ল যে এইকেইটা ৰাস্তা মই বনাইছোঁ, এইটো চাওক হিমন্ত বিশ্ব শৰ্মাই মিছা কথা কৈছে। চিম্পল কথা ন, এই ঘটনাবোৰতো পুলিচেতো তদন্ত কৰিবই লাগিব, যদি পুলিচে তদন্ত নকৰে এই অফিচাৰ কেইজনে যদি এনেকৈ চলাই থাকে সেইটোতো বেয়া হ'ব। আৰু এতিয়ালৈকেতো আমি অজিত ভূঞাক অভিযুক্তৰ শাৰীলৈকে লোৱা নাই, কিন্তু তেওঁ যদি অফিচাৰখিনিক প্ৰটেকশ্যন দি থাকে তেতিয়াতো এইটোৱে কথাটো ওলাব যে তেওঁ ইয়াত জড়িত আছে। এই মুহূৰ্তলৈকেতো পুলিচে তেওঁক সোধপোছো কৰা নাই, এই মুহূৰ্তলৈকে পুলিচে তেওঁক সন্দেহৰ আওতাটো অনা নাই, কিন্তু তেওঁ যদি বাৰে বাৰে অফিচাৰখিনিৰ ফেভাৰত কৈ থাকে তেতিয়াতো এইটোৱে প্ৰমাণ হ'ব যে ইয়াত তেওঁ জড়িত আছে বুলি। গতিকে তেওঁক কোন উকিলে কি পৰামৰ্শ দিছে নাজানো, তেওঁ যদি নিজে ভাবে যে মই নিজেই গলটোত সোমাই লওঁ তেতিয়ালৈ কেনেকৈ হ'ব, তেওঁ ভাল উকিলৰ লগত কথা পাতিব লাগে, কাৰণ আমিতো এতিয়ালৈকে এম পিয়ে ভুল কৰা বুলি কোৱাই নাই, আমি কৈছোঁ অফিচাৰ আৰু ঠিকাদাৰে। তেওঁ যদি অফিচাৰ আৰু ঠিকাদাৰৰ কাৰণে কৈ থাকে তেতিয়াহ'লে তেওঁৱে বদনাম হ'ব, আৰু তেওঁৱে নিজে কয় মই ইমান দিন সংগ্ৰাম কৰিছোঁ, ইমান দিন সংগ্ৰাম কৰা মানুহকেইজনে এতিয়া ঠিকাদাৰ আৰু অফিচাৰৰ ফেভাৰত কিয় কয়, সেইটোতো তেওঁৰতো কোনো ইমান দিন মই যিজন অজিত ভূঞাক জানো সেইটোতো পূৰা উল্টা হৈ গ'ল। ইমান দিন তেওঁ অফিচাৰক গালি পাৰি আছিলে যে অফিচাৰবিলাকে টকা খায়, বেয়া কাম কৰে, ইহঁতক শাস্তি দিব লাগে, জেল দিব লাগে, ফাঁচি দিব লাগে, এতিয়া আকৌ অফিচাৰবিলাকৰ ফেভাৰত কৈ আছে। গতিকে তেওঁক আপোনালোকে সুধিব যে আপুনি কিয় ইয়াত জঁপিয়াই আছে, এইটোতো আমিতো আপোনাৰ ওচৰলৈকে অহাই নাই। অঁ অফিচাৰে যদি ষ্টেটমেণ্ট দিয়ে আপুনি জড়িত আছে বুলি, এইটো নেক্সট ফেজৰ কথা, এতিয়ালৈকেতো আমি আপোনাক কোনো মাতাও নাই, খালি স্কীমটোৰ নামহে হৈছে যে অজিত ভূঞা এম পি এল এডি ফাণ্ড, গতিকে তেওঁ জঁপিয়াই থাকিলে তেওঁৰে দিগদাৰী হ'ব। মোৰ কি ব্যক্তিগত তেওঁ যিখন